উদালগুৰি স্বপন গাঁৱত মেথুনৰ আক্ৰমণত গুৰুতৰভাৱে আহত হয় চাৰিজনকৈ লোক। আহতসকলৰ ভিতৰত পুৱতি ৰাজবংশী আৰু খগেন ডেকা নামৰ লোক দুজনৰ অৱস্থা সংকটজনক। দুয়োকে উদালগুৰি অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। মেথুনক লৈ অঞ্চলজুৰি আতংকময় পৰিস্থিতিৰ সৃষ্টি হৈছে। বন বিভাগৰ লোকে ট্ৰেংকুলাইজ কৰাৰ চেষ্টা কৰিছে যদিও এই পৰ্যন্ত সফল হ'ব পৰা নাই। মিথুন গৰু বুলিয়ে কয়। আৰু এজন এতিয়া ইয়াতে মেডিকেলতে এতিয়া তেখেতো উপস্থিত হৈ আছে। অলপ আগতে তেখেতো আহি পাইছে।